এটা কথা মই জানাম যে আজি মোৰ ডিগ্রি শেষ হল, শেষ মই সিক্স সেম মই দিলোঁ এক্সাম। এতিয়া মই নেক্সট যি পঢ়িম, পঢ়াৰ কাৰণে এতিয়া দেউতাক সবকে চিনি পায়, বিধায়ক হয় বঙাইগাঁও সমষ্টিৰ। কিন্তু তেখেতে মোক দিব পাৰে, মোক এডমিশ্যনৰ খৰচা মোক দিব পাৰে, তাতে একো ডাঙৰ কথা নহয়। কিন্তু মই বিচাৰোঁ যে যাতে মই নিজৰ এডমিশ্যনটো মই নিজৰ পইচা দি মই যাতে ল'ব পাৰোঁ, আৰু দেউতাক যাতে মই গৌৰৱ অনুভৱ কৰিব পাৰোঁ, মই এইখিনিয়ে মই মেছেজ দিব বিচাৰিছোঁ। আৰু এটা মই কথা ক'ব বিচাৰিছোঁ যে কোনো কামৰ কোনো সৰু ডাঙৰ কোনো কথা নাই, কাম কামেই হয়। সহায় বিচাৰি, কিন্তু আপুনি যে ইয়াতে পেট্ৰল পাম্পত আপুনি নিজৰ খৰচ নিজে উলিয়াইছে, আপোনাৰ দেউতাক পূৰ্ণ সমৰ্থন জনাইছে? মোক পূৰা সমৰ্থন কৰিছে, মোক কৈছে তই কৰ, তই ভাল কাম কৰিছ কৰ। দেউতাই গৌৰৱ অনুভৱ কৰিব, আৰু মই যদি সফল হওঁ ইয়াত, মই যদি একমাহ কাম কৰি নিজৰ মই এডমিশ্যনৰ খৰচাখিনি যদি ওলাব পাৰোঁ, দেউতাই নিশ্চয়কৈ অনুভৱ গৌৰৱ অনুভৱ কৰিব। যিসকল নৱপ্ৰজন্ম আছে তেখেতসকলক কি জনাব? তেখেতসকলক মই এটাই মেছেজ দিম ইয়াৰ পৰা যে, বা আজিকালি যিমান যি বেয়া ট্ৰেণ্ড চলিছে, ড্ৰাগছ হওক বা যিকোনো হওক, মানে বেয়া বস্তু সেৱন কৰা, এইবিলাক নকৰি যদি সৰু সুৰা কাম, কামৰ মই যেনেকৈ ক'লোঁ আপোনাক, কামৰ কোনো সৰু ডাঙৰ নাথাকে, তেনেকৈ যদি কাম কৰি যায়, নিজৰ খৰচা নিজে ওলায়, এটলিষ্ট শিকিব যে কেনেকৈ স্বাৱলম্বী হ'ব পাৰে, কেনেকৈ ইণ্ডিপেণ্ডেণ্ট হ'ব পাৰে। মই সেইটোৱে মেছেজ মই দিব খুজিছোঁ যে অযথা বেলেগ কামত জড়িত নোহোৱাতকৈ কিবা এটা ভাল কামত যাওক, নিজৰ খৰচাটো নিজে তোলক, আৰু মাক দেউতাকৰ ওপৰত যাতে প্ৰেছাৰটো নিদিয়ে, এটলিষ্ট সেইখিনি মই অনুৰোধ জনাম। আৰু মই এইটো মেছেজ দিব বিচাৰিম আমাৰ বঙাইগাঁও বা গোটেই অসম বা ভাৰতবৰ্ষৰ যুৱ প্ৰজন্মক, মই এইখিনিয়ে মেছেজ জনাম।